আজি এখন হাই ভোল্টেজ খেল হব টি টুয়েন্টি বিশ্বকাপৰ আৰু ক্ৰিকেট বিশ্বৰ সকলোৱে আচলতে অধীৰ আগ্ৰহেৰে ৰৈ থাকে যেতিয়া ৱৰ্ল্ড কাপৰ মেচখন হয় ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত আৰু আজি খেলখনক লৈ অধীৰ আগ্ৰহেৰে বাট চাই আছে নিউয়ৰ্কত যিহেতু টি টুয়েন্টি বিশ্বকাপ চলি আছে আৰু বিশ্বকাপৰ মাজৰ আজি যিখন খেল 8 বজাৰ পৰা আমি যদি চাওঁ যে নিশা 8 বজাৰ পৰা খেল আৰম্ভ হ'ব ভাৰত আৰু পাকিস্তানৰ মাজত এই খেলখনক লৈ ৰাইজৰ মাজত অধীৰ উৎকণ্ঠা বৃদ্ধি পাইছে যিসমূহ কোচিং চেণ্টাৰ আছে ক্ৰিকেট কোচিং চেণ্টাৰ সেইসমূহতো দেখা পোৱা গৈছে যে সকলোৰে মাজত অধীৰ উৎকণ্ঠা বৃদ্ধি পাইছে আৰু মই বৰ্তমান উপস্থিত আছোঁ লতাশিলত আৰু লতাশিলৰ যি ৰিভাৰ ৰাইন ক্ৰিকেট কোচিং চেণ্টাৰ আছে তাত থকা যিসকল প্ৰশিক্ষক আছে তেওঁলোক মোৰ সৈতে আছে তাত যিসকলে প্ৰশিক্ষণ গ্ৰহণ কৰি আছে কণ কণ শিক্ষাৰ্থীসকল বুলি ক'ম তেওঁলোক আচলতে মোৰ সৈতে আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম পুনতে উল্লেখ কৰিব বিচাৰিছোঁ যে ইণ্ডিয়াৰ যিখন প্ৰথমখন খেল আইলেণ্ডৰ বিৰুদ্ধে যিখন প্ৰথমখন টি টুৱেণ্টি বিশ্বকাপৰ অপেনিং মেচ হৈছিল খুব এটা সুন্দৰ প্ৰদৰ্শন হৈছিল ভাৰতে জয় সাব্যস্ত কৰিছিল কিন্তু তাৰ পৰিৱৰ্তে আচলতে গ্ৰুপ এত পাকিস্তানৰ সৈতে যিখন ইউ এছ এ খেলখন হৈছিল সেই খেলখনত যদিহে চোৱা যায় যে ইউ এছ এৰ হাতত ছুপাৰ অভাৰত পাকিস্তান পৰাজয় বৰণ কৰিবলগীয়া হৈছিল আৰু আজি ভাৰত পাকিস্তানৰ এখন অতি ৰোমাঞ্চকৰ খেল এই খেলখনক লৈ অধীৰ উৎকণ্ঠাৰে সকলোৱে বাট চাই আছে মই পুনতে আচলতে এই যিটো ক্ৰিকেট কোচিং চেণ্টাৰৰ যিসকল প্ৰশিক্ষক আছে আমি তেওঁৰ পৰা কিছু কথা জানিবৰ চেষ্টা কৰিম অকণমান আগবাঢ়ি আহিলে ভাল হ'ব দাদা অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আপুনি প্ৰশিক্ষক ক্ৰিকেটৰ লগত জড়িত আজিৰ খেলখনক লৈ কেনেকুৱা আশাবাদী গোটেই প্ৰথমতে ক'ব গ'লে ইণ্ডিয়া পাকিস্তানৰ খেল বুলি ক'লে গোটেই বিশ্বতে মানে মানে কপি হাল্লা লাগি যায় বা কপি উঠে ঠিক তেনেকৈ আজি খেলখনৰ ওপৰতো আজি বহুত গুৰুত্বপূৰ্ণ আজি খেলখন আগৰ খেলখনৰ যোনখন পাকিস্তানৰ যোনখন হাৰিছিলে ছুপাৰ অভাৰত সেইখনৰ তুলনাত এই মেচখন ইণ্ডিয়া হয়তো আৰামছে জিকিব আপোনাৰ প্ৰেডিকশ্যন ধন্যবাদ জনাইছোঁ আপোনাক আৰু যিসকল কণ কণ যিসকল এইসকল প্ৰশিক্ষক যিহেতু তেওঁলোকে ইয়াত ক্ৰিকেট কোচিং তেওঁলোকে গ্ৰহণ কৰি আছে তেওঁলোকৰ সৈতে কথা পাতিম মই তোমাৰ ওচৰলৈ আহিছোঁ কি নাম আদিশ দাস ইয়াতে আজি যিহেতু এখন খেল আছে হাই বলতে তুমি ক্ৰিকেট কোচিঙো ইয়াত কৰি আছা কাৰ কাৰ খেল আছে জানানে ইণ্ডিয়া পাকিস্তান খেলখন চাবানে কি হ'ব আজি খেলখন কোন জিকিব ইণ্ডিয়া ইণ্ডিয়াৰ কোনে বেটিং কোনে ৰান বেছি কৰিব বুলি ভাবে বিৰাট কোহলিক চিনি পোৱা কোনে ৰান বেছি কৰিব বিৰাট কোহলি ৰোহিত শৰ্মা হিটমেন কেনেকুৱা আজি খেলখনক লৈ তোমালোকেতো খেল চোৱা নিশ্চয় আজি এখন হাই ভল্টেজ খেল আছে ইণ্ডিয়া পাকিস্তান গম পাইছা নিশ্চয় চাবা নাই আজি খেলখন তোমালোকে চাম কেইটা বজাৰ পৰা টিভিত বহিবা আঠটা বজাৰ পৰা মই তোমাৰ ওচৰলৈ আহিছোঁ খেলখনক লৈ কেনেকুৱা আচ্ছা কি আশা কৰিছা খেলখন কেনেকুৱা হ'ব পাৰে बढ़िया खेल देखता है आज इंडिया पाकिस्तान का है सेंचुरी कौन मारेगा विराट कोहली रोहित शर्मा हिटमैन और बुमराह का बॉलिंग कैसा होगा इन स्विंग और जी हकल यात আছে মই অকমান কথা পাতিবলে চেষ্টা কৰিম আজ এক ইন্ডিয়া পাকিস্তান का হাই ভোল্টেজ খেল নে তো তোমাৰ প্রেডিকশন কি আছে খেল কে লিয়ে স্যার ইন্ডিয়া জিতেগা পাকিস্তান जो खेल था पहले जो खेल था वो सुपर ओवर में यूएसए के साथ खेल हुआ था वो यूएसए जीत गया तो आज क्या होगा इंडिया जीतेगा जीतेगा बैटिंग लाइनअप कैसा होगा इंडिया अच्छा ही होगा विराट कोहली सेंचुरी मारेगा मैं तुम्हारे ऊर आई आज एन हाई वोल्टेज खेल आस जाना निश्चय सबा আৰু ৱৰ্ল্ড কাপত ইণ্ডিয়া পাকিস্তানৰ খেল বুলি ক'লে সকলোৱে ৰৈ থাকে তুমিও চাবা কেনেকুৱা আজি আশা কৰিছা খেলখনক লৈ নিশ্চয় ইণ্ডিয়াই জিকিব যিহেতু ইণ্ডিয়াক চবে পাকিস্তানৰ দেউতা বুলি মাতে সেইটোৱে আৰু আৰু ইণ্ডিয়া যিটো এইবাৰ টি টুৱেণ্টি বিশ্বকাপৰ যিটো টীম বিৰাট কোহলি ৰোহিত শৰ্মা ঋষভ পণ্টৰ পৰা আদি কৰি জাছপ্ৰীত বুমৰালৈকে কাৰ আজি পাৰফৰ্মেঞ্চ বেষ্ট হ'ব বুলি ভাবা বলিং ইয়াৰ বেটিঙত বিৰাট কোহলি ঋষভ পণ্ট আৰু ৰোহিত শৰ্মা আৰু ৰকুমাৰ যাদৱ বলাৰত বুমৰা আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত